নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ আন এটি ভিডিঅ'লৈ। বন্ধুসকল, আজি হ'ল 5 ছেপ্টেম্বৰ আৰু আজি শিক্ষক দিৱস আৰু সকলো শিক্ষাগুৰুলৈ আজি বহুত শুভেচ্ছা যাচিছোঁ। আৰু আজি যাবলৈ ওলাইছোঁ এখন পাহাৰীয়া গাঁৱলৈ আৰু আপোনালোককো ভাবিছোঁ দেখাম বুলি। তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আজি যাই আছোঁ বকৰ পৰা 12-13 কিলোমিটাৰ ভিতৰত থকা লেপগাঁও বুলি গাঁও এখনত। এয়া ৰাস্তা দেখিব পাৰিছে আপোনালোকে কিমানখিনি বেয়া হৈছে। ভাল কৰা কাম চলি আছে বাৰু, কিন্তু ভাল হোৱা নাই এতিয়ালৈকে ভালকৈ। আৰু এই ৰাস্তাটোতে মেঘালয় বৰ্ডাৰ লাম্পি যাব পাৰে আৰু ৰাস্তাটো ভাল হ'লে নিশ্চয় যাই ভাল লাগিব। আৰু মোৰ লগত যাই আছে মোৰ মামা। আৰু দেখিব পাৰিছে ৰাস্তাটোৰ দুয়োপাশে শাল গছ, সেউজীয়া পৰিৱেশ। ৰাস্তাটো ভাল হ'লে আৰু নিশ্চয় ভাল লাগিব। এতিয়া আমি আহি পালোহি লেপগাঁও বুলি কোৱা গাঁওখন। এয়া দেখিব পাৰিছে পাহাৰীয়া গাঁও, পাহাৰতে মানুহবোৰ থাকে। এয়া ধাননি পথাৰত ধান চাফা কৰিছে, আকাশখন চাব পাৰে কি ধুনীয়া হৈছে, ধুনীয়া পৰিৱেশ। এয়া আপোনালোকে দেখিছে পাইপ এডালেৰে পানী আহিছে। এইটো আচলতে কোনো টিউবৱেল বা মটৰৰ পানী অহা নাই, এইটো আচলতে নিজৰাৰ পানী এনেদৰে আহি আছে। আৰু এই পানী ইয়াৰ মানুহবোৰে সকলো কামতে ব্যৱহাৰ কৰে। এই পানীটো অনবৰতে এনেদৰে আহি থাকে। যিহেতু পাহাৰত কুঁৱা বা টিউবৱেল কোনো এনেকুৱা বহাব নোৱাৰে, সেইকাৰণে ইয়াৰ মানুহবোৰে এনেদৰে নিজৰাৰ পানীকে ব্যৱহাৰ কৰে। এয়া চাওক পাহাৰৰ ওপৰৰ পৰা পথাৰখন কি ধুনীয়া সেউজীয়া হৈ পৰিছে, ধান ৰুইছে। আৰু এয়া হ'ল বকো নদী। বকো নদী বৈ যাই আছে। ভাল লগা পৰিৱেশ। এইফালে পাহাৰ, কেৱল চাৰিওফালে পাহাৰ আছে আৰু মাজত মাজে মাজে খেতি পথাৰ, সেউজীয়া পৰিৱেশ, খুবেই ভাল লগা। বন্ধুসকল, এতিয়া সময় হ'ল আবেলি 4টাই বাজিল আৰু এতিয়া যাব ওলাইছোঁ। বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু যদি মোৰ ফেচবুক পেজত চাই আছে পেজটো ফ'ল' কৰিব। ধন্যবাদ।